যিখন আমাৰ শুৱালকুছিৰ গেট হয়, আমি শুৱালকুছিৰ ভিতৰৰ পৰা গৈ আছোঁ হাজো মাধৱ মন্দিৰলৈ। বোলক আমাৰ লগত একেলগে মাধৱ মন্দিৰ দৰ্শন কৰোঁ। একবাৰ হয় গীত মাধৱ ভাকুৰ। বস্ত্ৰ উদ্যান আহি আহি পাই গ'লোঁ বৰ্তমান মাধৱ মন্দিৰ। এতিয়া গাড়ী পাৰ্কিং কৰি আছে। কাতি মাহত মাধৱ মন্দিৰত তুলসী দিয়া পৰম্পৰা আছে, আমিও সেইকাৰণে পাঁচডাল লৈ ল'লোঁ। আপোনালোকে দি দিব এনেকুৱাকৈ, ইয়াতে কিনিব পায়। বহুত মানুহ হয় ন? দেখিছে কিমান কাছো আহি গৈছে ইয়াতে, আৰু ইয়াতে আমি ভৰিয়া ধুই লম। কিমান মানুহ আহিছে দেখিছে নে বাৰু? আমি সিঁড়িতে উঠি গৈ আছো। লাইন দেখিছে নে কিমান হৈছে? আগত ধৰি গৈছে, কিমান লাইন হৈছে দেখিছেনে বাৰু? বহুত দীঘল লাইন, আমিও লাইন পাতিব লাগিব আৰু। ইয়াতে চাকি বন্তি জ্বলোৱা হয়, সেইফালে প্ৰসাদখিনি দি আহিব লাগিছে। সেইফালে আমি বুটমগু লৈ আহিছোঁ আৰু এতিয়া দিব গৈ আছোঁ। ইয়াতে বুটমগু দিয়া হয়। কল্পগৌতী চতানিশ হয়েশ দশরাম দেব নজস্যে বাস করি হয় নমো কাণ্ড একগ্রীব মুড়ারি রুদন অনিত হস্তুর নমস্তে নমো ওম নাইস জগৎহিতায় কৃষ্ণায় গোবিন্দ। এনেকৈ যাই কিনে এখন কেনেকৈ আপোনালোকক ভিতৰৰ পৰিৱেশটো অলপ দেখাই দিছোঁ মন্দিৰত। একেবাৰে মেইন মেইন একেবাৰে মেইন য'ত গোহাই থাকে তাত যাবলৈ কেমেৰাক এলাউ নকৰে। ভিতৰৰ ফালে সেৱা কৰি আহি ইয়াতে নিৰ্মালী দিয়ে। আমি সেৱা কৰি ওলাই আহিলোঁ আৰু এতিয়া আমি লক্ষী মন্দিৰত, ইয়াতো লাইন আছে, ইয়াতে গণেশ আছে। ইমান লাইন দেখিছিলোঁ আৰু।
লক্ষী মন্দিৰৰ পৰা সেৱা কৰি আহি গ'লোঁ আৰু তাত ভিডিঅ' কৰিব নিদিয়ে, সেইকাৰণে বাহিৰৰ পৰাই ভিডিঅ' কৰি আপোনালোকক দিছোঁ। মানুহবিলাকে লাইন পাতিয়ে আছে, আমি আহিলোঁ কিবা কৰি বহুত মানুহ হয়, হাজাৰ হাজাৰ মানুহে দেখিছোঁ ওপৰত বহি আছে আৰু প্ৰসাদ খাই আছে।